সেই কথাকেইটা যদি ধুনীয়াকে ফ'ল' কৰে আপোনালোকে এমাহত ফাইভ কেজি ৱেট আপোনালোকৰ কমিব ফাইভ কেজি যদিও নহয় ফ'ৰ কেজিটো কমিবই কমিব কথা আপোনালোকক এইকাৰণেই ক'ব পাৰিছো যে ফাইভ কেজি ৱেট কমিব এমাহত কাৰণ এই ফিল্ডখনৰ লগত মই মানে শ্লিমিং ফিল্ডখনৰ লগত মই টুৱেণ্টি ইয়াৰ্ছ ধৰি পেলাই মই এইখনৰ লগত জড়িত হৈ আছো চ' সেইকাৰণে মই আপোনালোকক ডাঠি ক'ব পাৰিছো আৰু এইটো এটা প্ৰুভেন এটা প্ৰচেছ প্ৰুভেন প্ৰচেছ এটা

ইয়াৰ ভিতৰত কিছুমান মানুহ খীণাব নোৱাৰে আপোনাৰ শকত হয় চ সেই থাইৰড থাকিলে খিনাব নোৱাৰে আৰু কিছুমান এনেকুৱা ডিজিজ আছে যিখিনি মানুহ খীণাব নোৱাৰে যিমান চেষ্টা কৰিলেও চ আপোনালোকৰ যদি তেনেকুৱা একো নাই তেতিয়া হলে আপোনালোকে সহজতে খিনাব পাৰিব এই কাম খিনি কৰিব লাগিব আপোনালোকে

মানে কষ্ট কৰিব নোখোজিব খোজ কাঢ়িব নোখোজিব এনেকুৱা ধৰণৰ প্ৰব্লেম বিলাক হলে তেতিয়া আপুনি ৱেটটো চেক কৰিব তেতিয়া আপুনি দেখিব যে আপোনাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনাৰ ৱেট গেইন হৈছে যদি ৱেটটো বাঢ়িছে তেতিয়াহ'লে এলাৰ্ট হৈ যোৱাটো জৰুৰী কাৰণ বহুত বেমাৰৰ ৰোট কষ্টটো হৈছে শকত হোৱাটো আৰু চিন্তা কৰক কি লাইফ ষ্টাইল আপোনাৰ মন কৰক কিয় আপোনাৰ ৱেটটো বাঢ়িছে সেইটো আপুনি নিজেই জানিব লাগিব কাৰণটো আপুনি আগতে নিজে জানি ল'ব লাগিব তাৰপিছত আপুনি ট্ৰিটমেণ্ট কৰিলে আপোনাৰ সুবিধা হ'ব কি কাৰণে আপোনাৰ ৱেটটো গেইন হৈছে আপোনাৰ কি খাইছে গোটেইখিনি কেতিয়াবা ৱেইটটো গেইন হয় মানে বডিটো আমাৰ চুৱেলিং কৰে পূৰা ৱেইট গেইন হয় চে সেইখিনি কথা মন কৰিব লাগিব এতিয়া এক নম্বৰত মই কথাটো কম এক্সাৰচাইজ কৰিব লাগিব আপোনালোকে যদি ৱেইটটো বেছি আছে এক নম্বৰত আহিলে এক্সাৰচাইজটো খৰকে খোজকাঢ়ে বা দৌৰা দৌৰি কৰে সেইটোতো খুবেই ভাল যদি দৌৰিব পাৰে বা খৰকে খোজকাঢ়িব পাৰে বহুত দূৰলৈকে নহব যদি আপুনি খীণামুজিছে এই কথাখিনি আপোনালোকে মানিবই লাগিব যদি খীণামুজিছে যদি আপুনি ৰাতিপুৱা ব্ৰিডিং এক্সেচাইজ তাৰপিছত মই খোৱা বোৱাৰ কথালে আহিম নেক্সট কৰক ব্ৰিডিং এক্সাৰচাইজ মই এটা ভিডিঅ'ত দিছিলো উশাহ নিশাহ কেনেকে লব সেইটো চাব নহলে কপাল ভাতি কৰিব কপাল ভাতি কৰিলে আমাৰ খুব সোনকালে ৱেইটটো কমে আমাৰ লেডিজসকলৰ পেটৰ এই বস্তুবোৰ আমাৰ কপাল ভাতিটো খুব জৰুৰী কপাল ভাতি কৰিব একদম চিধাকে বহি লব আসনত যেনেকে বহে বহি লব বহি পেলাই মানে নাকেৰে উশাহটো এৰিব নাকেৰে যেতিয়া উশাহটো এৰিব তেতিয়া পেটটো ভিতৰলে সোমাব লাগিব কপাল এক অকনমান দেখাই দিছো এনেকে কৰিব এতিয়া দেখিছে মই যেনেকে মানে উশাহটো বাহিৰলে উলিয়াই দিছো তেতিয়া পেটটো ভিতৰলে সোমাব সেইটো হিচাপত কপাল ভাটি কৰাটো আপোনালোকে কৰক পাঁচ মিনিট সময় টো কিন্তু ডেইলি কৰিব লাগিব যদি কোনোবাই একেবাৰে নোৱাৰে বডি পেইন আছে ধৰি লওক মানে আৰ্থাইটিছৰ প্ৰব্লেম আছে বা আঁঠু চাঁঠুবিলাকৰ বিষ আছে আপোনালোকে যদি একেবাৰে এক্সাৰচাইজ কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা বিশেষ উপায় আছে যিসকলে পাৰে তেওঁলোকেতো কৰিবই লাগিব তেওঁলোকে বডি টেপিং কৰিব লাগিব যদি একেবাৰে আপোনালোকে নোৱাৰে বডি টেপিং গোটেই বডিত গোটেই বডিত আপুনি খুব ভালকৈ টেপিং কৰিব লাগিব পোন্ধৰ বিছ মিনিটৰ কাৰণে গোটেই বডিটোত যিমান পাৰে আপুনি কাপোৰ কমকে পিন্ধি ল'ব আৰু বডিত টেপিং কৰিব মানে অকণমান জোৰকে মানে দুখ পোৱা টাইপত আপুনি টেপিং কৰিব লাগিব গোটেই বডিটোত থিয় হৈ পেলাই আমি আহো ফুড হেবিটৰ কথালৈ ফুড কেনেকে খাব ৰাতিপুৱা শুই উঠি মৰিংগা পাতটো লব মানে ছজনাৰ পাতটো লব অলপমান লব এমুঠিমান লব নৰসিংহৰ পাত তাত লব জিৰা ৱান টি স্প লব লৈ পেলাই সেই গোটেই বস্তু খিনি ভালকে উতলাব উতলাই উতলাই কমি যাব লাগিব অলপমান তাৰে দুগিলাচ বা এগিলাচ লব প্ৰথমতে আপুনি কেইদিনমান এগিলাচ ট্ৰাই কৰক দুগিলাচ খাবলৈ হয়তো অকণমান দিগদাৰ হব মানে কুহুমিয়াতকে অকনমান জাষ্ট গৰম হব লাগে কুহুমীয়া গছ যিটো গৰম তাতকে অকনমান জাষ্ট হব লাগে তেতিয়া অকণমান নেমু ৰস মিলাব অকন মিলাব আপুনি কলা নিমখ মৰ্ণিংক যদি আপুনি দুগিলাচ নোৱাৰে তেতিয়াহ'লে এগিলাচৰ পৰা ট্ৰাই কৰক প্ৰথম দিনা আপুনি এগিলাচ খাব আপুনি দুগিলাচৰ পৰা ট্ৰাই কৰক আৰু যদি আপুনি সেইখিনি খাব নোৱাৰে তেনেকে ধৰি লওক পাতৰ জুচ খিনি খাব নোৱাৰে তেতিয়া আপুনি নৰ্মেল কুহুমীয়া পানীটো তিনি গিলাচ খাব লাগিব তেতিয়া আপুনি

যি কোনো হব পাৰে কল হব পাৰে এপেল হব পাৰে আপোনাৰ কমলা হব পাৰে যেনেকুৱা বতৰৰ ওলাইছে সেইখিনি অলপমান আপুনি খাই লব তাৰপিছত আপুনি নাস্তা কৰিব এটা কথা মন কৰিব যে পেটটো ভৰাই পেলাই কেতিয়াও কোনো কাৰণতে পেটটো ভৰাই নাখাব দুপৰীয়া আহাৰটো যে দুপৰীয়া আমাৰ যিটো ভাত খোৱা হয় সেইটো আপুনি এটা ডেৰটাৰ ভিতৰত কৰিব যিটো বগা চাউলৰ ভাত সেইটো আপুনি নাখাব ব্ৰাউন ৰাইচটোৰ লগত ব্ৰাউন ৰাইচটো খাব লাগিব আপুনি দুপৰীয়া আহাৰটো আপুনি কি খাব যি ঘৰত বনাইছে যেনেকে বনাইছে আপুনি তেনেকে খাব এটা কথা মন কৰিব তেলটো কমাই খাব দৰকাৰ হলে আপুনি তাত ভাল ঘি লৈ লব লৈ লব পাৰে কিন্তু তেলৰ পৰিমাণটো যি আহাৰ বনাব তেলৰ পৰিমাণটো কম হব লাগে আৰু মন কৰিব যে সৰিয়হ তেলত বনাইছে যি বনাইছে

চিয়াচিচ খাই ললে দুটামান ড্ৰাই ফ্ৰুটছ খাই ললে তিয়াই থোৱা হব লাগিব সেইখিনি বস্তু সেইখিনি বস্তু আপুনি খাই পেলাই পিছত আপুনি ঘৰৰ যি আহাৰ বনাইছে আপুনি সেইখিনি খাব আকৌ এবাৰ কওঁ খোৱা খিনি আপুনি কম পৰিমানত খাব

বা বিশেষ একো আপুনি নোখুৱাই ভাল হ'ব ইভিনিং এই দিনৰ ভাগৰ খানাটো ইয়াতে আপোনাৰ শেষ হল এতিয়া আহিলে আপোনাৰ ৰাতি ইভিনিং খাবলৈ এই কাৰণে দিয়া নাই কাৰণ আপুনি ৰাতি সোনকালে খাব লাগিব ছটা বজাত এতিয়া আপোনাৰ আহিলে ৰাতি খোৱাটো ৰাতি খোৱাটো আপুনি কেনেকে খাব এতিয়া

সেইখিনি হল আপোনাৰ কুহুমীয়া পানী খাব এই প্ৰচেছটো আপুনি এমাহলৈকে কৰিব লাগিব আপোনাৰ তিনি চাৰি দিনত হয়তো অকণমান আতপতা লাগিব পাৰে আন এজি লাগিব পাৰে অকণ ভোক ভোক ভাগ লাগে ভোক ভোক ভাৱ লাগিব পাৰে কিন্তু আপোনাৰ এই গোটেই প্ৰচেছটোৱে

যেতিয়া কোনোবা মানুহ কোনো প্ৰচেছ নকৰাকে খিনাই ধৰি লওক একো ট্ৰিটমেণ্ট কৰা নাই তেওঁ যদি খীণাই তেতিয়াহলে কি হয় তেওঁ খোৱাত মানে একদম কমাই দিয়ে আৰু সেইটো এটা খুব ৰং প্ৰচেছ আচলতে তেওঁ আহ একদম উইক হৈ যাব তেওঁ মানে বহুত কিছুমান কিবা কিবি প্ৰব্লেম আহি যাব নোখোৱাকে খিনোৱাটো খুব এটা ভাল কথা নহয় বেয়া এটা প্ৰচেছ হয় চ' আপোনাক মই যিটো কৈছো আপোনাক সকলো খাব দিছো চব খাব দিছো ইয়াতে খালি আপুনি কোৱান্টিটি কমকে খাব আৰু যাৰ ভাত তাত খাওঁতে আমি তাৰ লগত অকণমান চালাড খাই থৈ দিওঁ এইটোতো ঠিকে আছে কিন্তু খোৱাৰ আগতে আপুনি ফল মূল চালাড যি আছে আপুনি খাই ল'ব কেঁচা বস্তুখিনি খাই ল'ব তাৰপিছত আমি এনেকে যদি আপুনি ৱেটটো কমে দেখিব আপোনাৰ মানে বডিটো টোন হৈ ৰাখি নাই আছে আপুনি বডিটো আপোনাৰ টাইট হৈ গৈছে তাৰ পিছত টাইট হৈ লাহে লাহে বডিটো টোনো হৈছে আৰু আপুনি ক্ষীণাই আছে আপোনাৰ ফেটছ বিলাকো আপোনাৰ গুচি গৈছে এই প্ৰচেছটো খুব এটা সুন্দৰ প্ৰচেছ এটা এনেকে কৰি চাওক যিখিনি মানুহ নোখোৱাকে ক্ষীণাই তেওঁ দৌৰা দৌৰি কৰে বা খাবলে কম হৈ দিয়ে তেওঁলোকে উইক ফিল কৰে তো কৰে তাৰ উপৰিও কি হয় তেওঁলোকৰ বডিটো আপোনাৰ দেখিব অলপ দিনৰ পিছত লাগিব

মই লগত আছো কোনো কথাতে টেনচনৰ কথা নাই মোক দৰকাৰ হলে সুধিব কিবা প্ৰব্লেম থাকিলে মেইল কৰিব পাৰে আৰু সুখেৰে থাকক ভালেৰে থাকক হেল্ডি হৈ থাকক মোৰ শুভেচ্ছা থাকিল